হেল্ল' গাইজ ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল চ' এই ভিডিঅ'টিত মই মাইক্ৰফোন ইউজ কৰা নাই ভিডিঅ'টি বনাইছোঁ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ বাবে বহুতৰ কনফিউজন হৈছে যে ছামৰ্থ পাৰ্টেলৰ দ্বাৰা যে স্পট এডমিশ্যন অসমৰ কলেজবিলাকত এইটো কেনেদৰে হ'ব কি হ'ব কি কৰিব লাগিব গতিকে মই ৰাতি ভিডিঅ'টি বনাই আছোঁ উইডাউট এনি মাইক্ৰফোন গতিকে যদি ভইচটো শুনাটো কিবা প্ৰব্লেম হৈছে তেতিয়াহ'লে বেয়া নাপাব খালী ভিডিঅ'টি শেষলৈকে চাওক বস্তুখিনি জানিবলৈ হ'লে ষ্টুডেণ্টসকলে কি কৰিব লাগিব স্পট এডমিশ্যন পাবলৈ হ'লে যিবোৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰথম দুটা ৰাউণ্ডত তেওঁলোকৰ কি হোৱা নাই কোনো কলেজ বা ইউনিভাৰ্চিটিত তেওঁলোকৰ এডমিশ্যন হোৱা নাই বি এ বি এছ বি কম কৰ্চত যিবোৰ আনহাতে যিবোৰ ছাত্ৰ ছাত্ৰীয়ে কৰাও নাছিল ছাৰ্ট পৰ্টেলত বা ৰেজিষ্টাৰ তেওঁলোকে এগেইন ৰেজিষ্টাৰ কৰিব পাৰে নাইবা স্পট এডমিশ্যনৰ কাৰণে যিবোৰে অলৰেডি ৰেজিষ্টাৰ কৰিছিল তেওঁলোকেও এপ্লাই কৰিব পাৰে ঠিক আছে ত' ষ্টেপ ষ্টেপ টু এপ্লাই ফৰ দ্য স্পট ৰাউণ্ড এতিয়া এইখিনিত আমি ডিচকাছ কৰিম যে ছাত্ৰ ছাত্ৰীসকলে কিনো কৰিব লাগিব তো যিবোৰ কলেজত ইউনিভাৰ্চিটিত লাইক কটন গুৱাহাটী বিশ্ববিদ্যালয়ৰ কি আছে কিছুমান ইণ্টিগ্ৰেটেড ক'ৰ্চ আছে তেনেকুৱা কৰ্চ নাইবা কিছুমান কলেজত ঠিক আছে তেওঁলোকৰ যদি চিট খালী আছে সেই ভেকেঞ্চি লিষ্টসমূহ এই পাৰ্টিকুলাৰ ৱেবছাইটটোত পাই যাব যে এইখন কলেজত অমুকত ইমানটা ছিট খালী আছে অমুকটো ছাবজেক্টত ঠিক আছে দেন তোমালোকে কি কৰিব লাগিব ছামৰ্ট পৰ্টেলৰ যিটো লগ ইন আছে লগ ইনৰ যিটো ৱেবচাইট হয় সেইটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম গোটেইখিনি বস্তু তাতে আপডেট ইউৰ প্ৰফাইল যদি ৰিকুৱাৰ্ড হয় আপোনাৰ ফাইলটো আপডেট কৰিব লাগিব আৰু যদি কিবা আপলোড দিবলগীয়া আছে তেতিয়াহ'লে দিব লাগিব আডাৰৱাইজ যেনেকৈ আছে তেনেকৈ থাকিব দিলে হ'ল ঠিক আছে এপ্লাই ফৰ এ প্ৰগ্ৰেম ষ্টুডেণ্টছ উইল অনলি বি এবল টু এপ্লাই ফৰ ওৱান প্ৰগ্ৰেম এটা প্ৰগ্ৰেমৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰিব হুৱেৰ দে ওৱান টু টেক দ্য এডমিশ্যন তেওঁলোকে ক'ত য'ত এডমিশ্যন ল'বলৈ বিচাৰে অ'কে ষ্টুডেণ্ট মে' কণ্টেক্ট দ্য কলেজ ইউনিভাৰ্চিটি টু কনচাল্ট বিফৰ এপ্লাইিং ছাত্ৰ ছাত্ৰীসকলে সেই পাৰ্টিকুলাৰ কলেজখনত এডমিশ্যনৰ আগতে যিটো ছামাৰ্ড পৰ্টেলত তেওঁলোকে ক্লিক কৰিব এইটো প্ৰিফাৰেঞ্চৰ কাৰণে সেইটোৰ কাৰণে কলেজখনত আগতে কথা পাতিব পাৰে স্পট এডমিশ্যনৰ কাৰণে ঠিক আছে কণ্টেক্ট দ্য কলেজৰ ইউনিভাৰ্চিটি ফৰ এডমিশ্যন এডমিশ্যনৰ বাবে কলেজ ইউনিভাৰ্চিটিখনত কি কৰিব লাগিব কণ্টেক্ট কৰিব লাগিব দ্য কলেজ ইউনিভাৰ্চিটি মে' ফ'ল' দ্য পলিচি অফ গাইডলাইনছ ফৰ স্পট এডমিশ্যন এছ পাব্লিছ ইণ্ডিয়াৰ ইন দ্য পাব্লিক ড'মেইন অফ ইনষ্টিটিউচনেল ৱেবছাইট বাই দ্য কলেজ ইউনিভাৰ্চিটি তেওঁলোকৰ যি স্পট এডমিশ্যন হ'ব সেইটো কলেজ ইউনিভাৰ্চিটিৰ নিজৰ ৱেবছাইটত তেওঁলোকে প্ৰকাশ কৰিব কিন্তু ছামৰ্ট প'ৰ্টেলত কি কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলে অপ্ট কৰিব লাগিব যে এইটো এইখন কলেজত অমুকটো ছিট খালী আছে গতিকে মই ঘৰৰ ওচৰৰ কলেজখনতে মই এডমিশ্যন ল'ম তো সেই কলেজখন গৈও তেওঁলোকে কণ্টেক্ট কৰিব লাগিব ঠিক আছে নেক্সট ফৰ দ'জ হু হেভ নট য়েইট ৰেজিষ্টাৰ্ড ইন আছাম ষ্টেট হায়াৰ এডুকেশ্যন এডমিশ্যন প'ৰ্টেল মানে ছামাৰ্ড পৰ্টেলত যোনে এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই তেওঁলোকক অনুৰোধ জনাইছে যে তেওঁলোকে স্পট এডমিশ্যনৰ আগতে কি কৰিব পাৰে ৰেজিষ্টাৰ কৰিব পাৰে ছমাৰ্ট প'ৰ্টেলত লোকে একাউণ্টটো অ'পেন কৰিব পাৰে যেনেকৈ প্ৰথমতে কৰা হৈছিলে তো একেখিনি প্ৰচিডিয়াৰ তাৰপিছত তেওঁলোকে স্পট এডমিশ্যন হ'ব মানে চাই ল'ব লাগিব যে ইয়াত খালী আছেনে নাই ইয়াত কৰিলে কেনেকুৱা হ'ব বা ঘৰৰ ওচৰত মোৰ কলেজখনত খালী আছেনে নাই এইটো ডিপাৰ্টমেণ্টত ছিট খালী আছেনে নাই সেই অনুসৰি তেওঁলোকে সেই পাৰ্টিকুলাৰ কলেজখনত কি পাব স্পট এডমিশ্যন পাব অ'কে চ' নেক্সট ক'টা ডেফিনেশ্যন ত' ক'তাৰ যিখিনি ডেফিনেশ্যন আছে অলৰেডি কিছুমান স্পৰ্টছ ক'টা আছে এমপ্লয় কোটা আছে দেন ফ্ৰিং ভিলেজ কটা আছে ই চি ইচি কটা আছে মানে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিত চ' ডকুমেণ্টছ সেইখিনি ডকুমেণ্টছ তেওঁলোকে কি কৰিব লাগিব জমা দিব লাগিব যি ছাত্ৰ ছাত্ৰীসকলে এই পাৰ্টিকুলাৰ কোটাকেইটাত এপ্লাই কৰিব বিচাৰে ঠিক আছে স্টুডেন্ট হু উইজ টু টেক অ্যাডমিশন আন্ডার কোটা এজ পার নোটিফাইড পলিসি অফ দ্য ইনস্টিটিউশন দে আর টু ফলো দ্য ফলোয়িং তেওঁলোকে কি লাগিব পার্টিকুলার যুক্ত কোটাত এপ্লাই কর বিচাৰিছে ইফ দে হ্যাভ অলরেডি এপ্লাইড ফর এ পার্টিকুলার কোটা দেন দে নট আপডেট দেয়ার প্রফাইল এগেইন আমার আকো আপডেট যদি কোনো বা ছাত্র ছাত্রী কিবা স্পোর্টস কোটাত অলরেডি এপ্লাই করে থাকে তত চেঞ্জ নালাগে দেন নিড টু আপডেট দিয়াৰ প্ৰফাইল এণ্ড মাৰ্ক দ্য কোটা এগেইনষ্ট দে বিলং টু এণ্ড আপলোড দ্য ৰিলেভেণ্ট ডকুমেণ্টাৰী এভিডেঞ্চ এছ টু এচাৰ্টেইন দ্য ক্লেইম তেওঁলোকে সেই যদিহে ছাত্ৰ ছাত্ৰীসকলে দিয়া নাই তেতিয়াহ'লে সেই তেওঁলোকে প্ৰফাইলটো আপডেট কৰিব লাগিব আৰু সেই যি কটাত এপ্লাই কৰিব বিচাৰিছে স্পৰ্টছ কোটাই হওক যিয়ে হওক সেইটো ইভিডেঞ্চ হিচাপে দিব লাগিব ঠিক আছে এতিয়া ইনষ্টিটিউচন যিখন কলেজত ইউনিভাৰ্চিটিত এডমিশ্যন ল'ব তো সেই ইউনিভাৰ্চিটি কলেজখনৰ যি পলিচি মতে ছাত্ৰ ছাত্ৰীসকলক এডমিট কৰাব ঠিক আছে নেক্সট এতিয়া তৃতীয় পইণ্টটোলৈ আহোঁ ফৰ দ'জ হু উইজ টু কেঞ্চেল ডিঅাৰ এডমিশ্যন এনি অব দা টু ৰাউণ্ডচ এণ্ড টেক এডমিশ্যন ইন এনাডাৰ কলেজ চাবজেক্ট টু ভেকেঞ্চি এণ্ড পলিচি অফ মাই কলেজ এখন কি হ'ল প্ৰথম দুটা ৰাউণ্ডত এগৰাকী ছাত্ৰ ছাত্ৰীয়ে যেনিবা বেলেগ এখন ডিষ্ট্ৰিকত এডমিশ্যন কলেজত এডমিশ্যন পালে কিন্তু তেওঁলোকৰ সেই কলেজখনত পঢ়িবলৈ মন নাই বা বিশেষ অসুবিধাৰ বাবে তেওঁলোকে সেই কলেজখনত যাবলৈ নিবিচাৰে তেতিয়াহ'লে ঘৰৰ ওচৰৰ কলেজখনত যদি স্পট ৰাউণ্ডত মানে চিট খালী আছে সেইটো চাই লৈ পিনে তেওঁলোকে কি কৰিব লাগিব আগৰ যি দুটা সেয়ত পাইছিলে ফাৰ্ষ্ট ৰাউণ্ড আৰু ছেকেণ্ড ৰাউণ্ডত যদি এডমিশ্যন লৈছিলে সেইটো কেনচেল কৰিব লাগিব ঠিক আছে ৰিকুৱেষ্ট ফৰ কেনচেলেশ্যন কৰিব লাগিব থ্ৰু ছামাৰ্ট পৰ্টেল ঠিক আছে আৰু সেই পাৰ্টিকুলাৰ কলেজ বা ইউনিভাৰ্চিটিখনক কণ্টেক্ট কৰিব লাগিব যদিহে প্ৰয়োজন হয় ঠিক আছে এই কেণ্ডিডেট হু উইজ অলৰেডি এডমিটেড হু হেজ অলৰেডিটেড টু এ পাৰ্টিকুলাৰ প্ৰগ্ৰেম কেন ৰাইজুৱেষ্ট কেঞ্চিলেশ্যন ফ্ৰম ডেট প্ৰগ্ৰেম ফ্ৰম নাইনটিন জুন যিসকল ছাত্ৰ ছাত্ৰীয়ে এখন যদি ক'ত যেনিবা কটন কলেজত কটন ইউনিভাৰ্চিটিত কোনোবাই অলৰেডি এডমিশ্যন পাইছে কিন্তু তাত পঢ়িবলৈ মন নাই ছাত্ৰ ছাত্ৰীগৰাকীয়ে ওচৰৰ কলেজখনত পঢ়িব বিচাৰে তেতিয়া কি হ'ব ঊনত্ৰিছ তাৰিখৰ পৰা অৰ্থাৎ অহাকালিৰ পৰা তেওঁলোকে দহ বজাৰ পৰা ত্ৰিছ জুনৰ তিনি তিনিটা বজাৰ ভিতৰত তেওঁলোকে সেই কি কৰিব পাৰিব কেনচেলেশ্যনৰ কাৰণে ৰিকুৱেষ্ট পঠাব পাৰিব এণ্ড কেন গেট দ্য এডমিশ্যন এন এনি প্ৰগ্ৰেম ইন এনি ইনষ্টিটিউচন টিল ফাৰ্ষ্ট জুলাই অফ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ সেইটো ভেকেণ্ট কৰাৰ পিছতহে বেলেগ এখন কলেজত এডমিশ্যন পাব যদিহে পাৰ্টিকুলাৰ যিখন কলেজত ল'ব বিচাৰে তাত যদি চিট খালী আছে দ্য পেণ্ডিং ৰিকুৱেষ্ট ফৰ কেঞ্চেলেশ্যন উইল বি অট' কেঞ্চেল আফটাৰ নাইন পি এম অফ থাৰ্টিথ জুন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ কিছুমান যদি ছাত্ৰ ছাত্ৰীৰ ৰিকুৱেষ্ট ফৰ কেনচেচনটো পেণ্ডিং হৈ থাকে তেওঁলোকে যদি একচেপ্ট নকৰে সেই পাৰ্টিকুলাৰ কলেজখনে য'ত এডমিশ্যন অলৰেডি লৈছিল তেতিয়া সেইটো অটো কেঞ্চেল হৈ যাব নটা বজাৰ পিছত ইউ উইল অনলি বি এবুল টু প্ৰচিড টু দ্য নেক্সট ষ্টেপ টু আপডেট ইয়াৰ প্ৰফাইল এণ্ড এপ্লাই ফৰ দ্য স্পট এডমিশ্যন ৰাউণ্ড আফটাৰ দ্য একজিষ্টিং এডমিশ্যন ইজ কেঞ্চেল বাই দ্য কলেজৰ ইউনিভাৰ্চিটি সেইটোৱে মই অলৰেডি ক'লোঁ যদিহে ছাত্ৰ ছাত্ৰীগৰাকীৰ আগৰ যিটো শেহত এডমিশ্যন লৈছিলে সেই যদি স্পটটোত কি কৰে যে কেঞ্চেলেচন কৰাৰ পিছত সেই ইউনিভাৰ্চিটি বা কলেজখনে কি কৰে এলাউ কৰে তেতিয়াহ'লেহে বেলেগ স্পট এডমিশ্যন ৰাউণ্ডত তেওঁলোকে ঐনখন কলেজত এডমিশ্যন পাব ঠিক আছে যদি প্ৰয়োজন হয় তেতিয়াহ'লে নিজৰ প্ৰফাইলটো ছামৰ্ট পৰ্টেলত আপ আপডেট কৰিব লাগিব কিবা যদি ডকুমেণ্টছ বিচাৰিছে আগতে দিয়া নাই সেইবোৰ আপলোড কৰিব লাগিব এপ্লাই ফৰ এ প্ৰগ্ৰেম ষ্টুডেণ্ট উইল অনলি বি এবল টু এপ্লাই ফৰ ওৱান প্ৰগ্ৰেম ৱেৰ দে ৱান টু টেক এডমিশ্যন এটা পাৰ্টিকুলাৰ প্ৰগ্ৰেমতহে তেওঁলোকে এপ্লাই কৰিব পাৰিব ফৰ স্পট এডমিশ্যন ষ্টুডেণ্ট মে কণ্টেক্ট ইউনিভাৰ্চিটি টু বিফৰ এপ্লাই বিফৰ এপ্লাই কৰাৰ আগতে সেই কলেজ ইউনিভাৰ্চিটিখনত তেওঁলোকে কি কৰিব পাৰে খবৰ কৰিব পাৰে ঠিক আছে এইখিনিয়ে আছিল আজিৰ এই ন'টিফিকেশ্যনখনত চ' এই ন'টিফিকেশ্যনখনত কলেজ ইউনিভাৰ্চিটিৰ বাবেও বিভিন্ন ৰোল দিয়া হৈছে গতিকে এইখিনি ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰয়োজন নহয় ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰয়োজন স্পট এডমিশ্যন যোৱাৰ আগতে তেওঁলোকে যদি ক'ৰবাত এডমিশ্যন লৈছিল সেইটো কেঞ্চেল কৰিব লাগিব আৰু স্পট এডমিশ্যন পাৰ্টিকুলাৰ কলেজখনত ল'বলৈ হ'লে কি কৰিব লাগিব সেই কলেজখনত ছিট খালী আছেনে নাই জানিব লাগিব দেন তেওঁলোকে ছামৰ্ট প'ৰ্টেলৰ দ্বাৰা এগেইনষ্ট স্পট এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰে ঠিক আছে ত' আজিৰ এই ভিডিঅ'টিত আছিল ইমানখিনি চ' যদি ভিডিঅ'টি ভাল পালে তেনেহ'লে লাইক কৰিব আৰু যিবোৰ ছাত্ৰ ছাত্ৰী এতিয়াও বুজি পোৱা নাই স্পৰ্ট এডমিশ্যনৰ কথাটো তেওঁলোকক এই ভিডিঅ'টি শ্বেয়াৰ কৰিব ধন্যবাদ